জতুগৃহৰ এৰাতি কবি কবিন ফুকন। নিয়তি চৰাই নিয়তি চৰাই নিউ নিউ নকৰিবি ভয়ানক ৰাতি, কণ্ঠ গৰল ঢালি নিদিবি কুৰুলি তই কলিজা কপাই। নিয়তি চৰাই তোক কেনেকৈ কোনে দিব কেতিয়া হুৰাই, দেহি ঐ কোনে বাৰু ডাঠি ক'ব যতুক গৃহত কোনো নাই। জয়াৰ ৰাতিহে চকু মেল খায়, চেতনাৰ গহন বনত জিলিঙনি বেছি হলে দৃষ্টি হেৰাই, তাহে হামু হৰি নবেৰাই। অতি পোহৰত তোমালোকে দেখা নাই, আন্ধাৰত চকু মেলি তোমালোকে চোৱা নাই, আছুতীয়া খন্তিৰ ভৌতিক নীৰৱতাত তোমালোকে শুনা নাই ধৰিত্ৰীৰ শতিকা ঘৰত মৃত্যুৰ আস্ফালন। নিশ্চল আন্ধাৰত শুনা নাই তোমালোকে উন্মাদ দুচকুৰে ফেৰ পতা বুন্দাৰ আৰাও। মৃত্যু এক অবিৰাম নীৰৱ উৎসৱ, নিতাল নিমাও মাও। জন্মতকৈও সুনিপুণ আৰণ্যক আয়োজন, ক্ষমতাৰ থাপনাত এটি তান্ত্ৰিক প্ৰয়োজন, অজনিজ দানৱৰ স্বাভাৱিক প্ৰজনন। দেখিছানে শুনিছানে মাজনিশাৰ মুকলিত নাঙত তৰোৱালৰ তীৰবীৰ নাচ, অপহুতাও সুৰাৰ কিৰিলি কোৰাছ। জিলিকে নিয়তি ৰাতি উন্মাদ স্বপ্নত প্ৰতিহত হেঁপাহেৰে অজনিজা সতীৰ দৰ্শন, গাঁৱে ভূঞে দেশে দেশে মাতৃহনন, ভীষ্মক সাক্ষী ৰাখি দ্ৰৌপদীৰ বস্ত্ৰহৰণ। শুনা নাই কেতিয়াও কাঠফুলা মেঘৰ গৰ্জন, সঁচাকৈয়ে দেখা নাই উলংগ আকাশৰ পৃথিৱীৰ গৰ্ভলৈ বাৰুদ বৰ্ষণ। নিষ্প্ৰভ দুচকুত জিলিকে যদিও নান্দনিক অসীম হেঁপাহ, দেখা নাই তুমি ৰূপহী গালত আণৱিক জিঘাংসাৰ দাগ। নাছিল নে নাগাচাকি মহাচন্দ্ৰ ইন্দ্ৰিয়ৰ অবাইচ বিলাস, ছায়াময়া কামনাৰ হিৰোচিমাৰ প্ৰথম এভাগ। আচম্বিতে বিজুলীকাৰে ভীতিগ্ৰস্ত আন্ধাৰক বিন্ধে, এই লাগে জুই লাগে যতুগৃহ ধোঁৱাই আৱৰে, পুত্ৰহাৰা হৰিণী উচুপে মৰক উঠা বাঘিনীয়ে হাবিত গুজৰে। দেশে দেশে মহাদেশে হাকাল বিকাল, পথাৰ চিৰাল ফটা জোনাক ফৰিং ফুটা নিৰ্মেঘ ফৰকাল। অতনু মনত সৰে চুপ লোৱা তেজৰ টোপাল, অনিদ্ৰাত দুপৰ নিশা যতুগৃহ লাল কাল।
কুন্ধজ কল্পনাত থৰ লাগে নিহাৰিকা বিজুলী বেগেৰে নাচে বিশ্বাত বিভীষিকা দেহি ঐ জিলিঙনি বেছি হলে দৃষ্টি হেৰায় তাহে হামু হৰিণ বেৰায় নিয়তি চৰাই ও নিয়তি চৰাই নিদিবি কুৰুলি তই কলিজা কপাই নিয়তি চৰাই জতুগৃহত আজি নিশা সঁচা জানো কোনো নাই